Good morning. স্বাগতম জনাইছো আপোনালোক সকলোলৈকে মোৰ চেনেললৈ। আজি মই বনাবলৈ লৈছো গাহৰি মাংস। গাহৰি আৰু ঔটেঙা দি বনাম। মই সকলোবিলাক কাটি ৰেডি কৰি লৈছো। পিয়াজ, আলু দুটামান দিম আৰু ঔটেঙা এনেকৈ চকলকৈ কাটি মই ৰেডি কৰি লৈছো। নহৰু, আদা আৰু জলকীয়া। এয়া আছে গাহৰিখিনি মই অলপ বইল কৰি লৈছো। এয়া মই কেৰাহীটো পাতি লৈ অকমান গৰম হ'বলৈ দিলোঁ। তাত মিঠাতেল 1 চামুচ দিছোঁ। বেছি তেল নিদিওঁ, গাহৰিৰ পৰা যিহেতু তেল ওলাবই। এটা কটা পিঁয়াজ দিছোঁ। পিঁয়াজখিনি মই অকমান ৰঙচুৱা হোৱালৈকে ভাজি থাকিম। তাৰপিছত মই আদা, নহৰু, জলকীয়া পেষ্টখিনি দি দিছোঁ। এইখিনি দিয়াৰ পিছত মই অকণমান আকৌ ভাজি ল'ম। তাৰপিছত মই সোৱাদ অনুসৰি হালধি আৰু নিমখ দিম। এতিয়া মই মাংসখিনি দি অকণমান ভাজি ল'ম। মাংসখিনি অকণমান ভাজি লোৱাৰ পিছত মই জালুকৰ গুড়ি অকণমান দিম। তাৰপিছত মই ধনিয়া পাউডাৰ আৰু জিৰা পাউডাৰ অকণমান দিম লগত। এতিয়া সকলোখিনি দিয়াৰ পিছত মই মাংসখিনি ভালদৰে সিজিব দিম। দহ মিনিটমান মাংসখিনি ভাজি লোৱাৰ পাছত মই এতিয়া আলুখিনি দিম। আলুখিনি দিয়াৰ পাছত মই এতিয়া আকৌ মাংস আৰু আলুখিনি ভালদৰে অকণমান সিজাই ল'ম অলপ টাইম। আলুখিনি অকণমান সিজাৰ পিছতহে মই ঔটেঙাখিনি দিব পাৰিম। ঔটেঙা দি দিলে নহ'লে আলুখিনি ভালদৰে নিসিজিব। 5 মিনিটমান এতিয়া ভাজি লোৱাৰ পাছত এতিয়া এয়া গাহৰিৰ পৰা তেল এৰিছে। আলুখিনিও প্ৰায় সিজিছেগে। আৰু অকণমান টাইম মই মাংসখিনি ভালদৰে সিজাই ল'লোঁ। এতিয়া এয়া গাহৰিৰ পৰা ধুনীয়াকৈ তেল ওলাইছে। এতিয়া মই ঔটেঙাখিনি দি দিব পাৰিম। মই ঔটেঙাখিনি এতিয়া দি দিছোঁ। ঔটেঙাখিনি দিয়াৰ পিছত এতিয়া মই ভালদৰে লৰাই মেলি ল'ম। তাৰপিছত এতিয়া ঔটেঙাখিনি ভালদৰে সিজিব দিম। ঔটেঙাখিনি এতিয়া অকণমান ভাজি লোৱাৰ পিছত এতিয়া ধুনীয়াকৈ লেৰেলা পৰিছে। মাংসখিনি ভাজি থাকোঁতে মই আনফালে গৰম পানী কৰি ৰাখিছিলোঁ। এতিয়া মই আলু আৰু ঔটেঙাখিনি সিজিবৰ কাৰণে ইয়াত মই এই গৰম পানীখিনি দি দিছোঁ আৰু ভালদৰে মই উতলিব দিম। এয়া 10 মিনিটমান সিজোৱাৰ পাছত মোৰ মাংস প্ৰায় হ'লেই আৰু অকণমান টাইম থাকিব দিম। তাৰপিছত নমাই দিম। এয়া মোৰ গাহৰি আৰু ঔটেঙাৰ ৰেচিপিটো হৈ গ'ল। যদি ভিডিঅ'টো ভাল লাগিলে আপোনালোকে প্লিজ লাইক, কমেণ্ট, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।